नमस्कार टाइम एट दर्क लैसे मुहूर्त अति गुरुत्वपूर्ण खबर और राजनैतिक प्रेक्षापटर एट गुरुत्वपूर्ण खबर और कांग्रेस इतना पदत्यागर जोर उठिसे 2021 निर्वाचन पूर्वे इतना देखने पा गई है प्रदेश कांग्रेस पदत्यागर धुमुहा इजर पास सीजन नेत पदत्याग करते दल त्यागो करत पदत्यागर जोर उठिसे प्रदेश कांग्रेस इतना गोलाघाटर दुगराकीको नेताए पदत्याग करिसे अहम प्रदेश कांग्रेस कमिटी सम्पादक पलाश तामुलिये पदत्याग करिसे लगते गोलाघाट जिला कांग्रेस प्रशासनिक सम्पादक तपन दत्तरो पदत्याग गोलाघाटत एतिया पदत्यागर जोर उठिसे अजंता नेउगक गोलाघाट जिला कांग्रेस सभापति पदर पर अपहरण पिछते इजनर पास सीजन नेताए पदत्याग करिसे दलर पर गोलाघाट कांग्रेस अजंता नेउगर भेटी मंतव्य प्रकाश कर अजंता नेउगर बीजेपी गमन खबर समय बृहत् खहनिया आरम्भ कांग्रेस गोलाघाट कांग्रेस भेटी नहयु आख्या दिले अजंता नेउगर भेटी दुगराकीको नेता इतिम्य पदत्याग कर दल त्यागर सिद्धांत ग्रहण कर दुयोगी नेत তেওঁলোকৰ মন্তব্য আছে কি মন্তব্য প্রকাশ কৰিছিল দল ত্যাগৰ সন্দৰ্ভত পদত্যাগৰ সন্দৰ্ভত আমি টাইমেটৰ দৰ্শকক দেখুৱাব বিচাৰিছো কংগ্ৰেছ কমিটিৰ প্ৰশাসনিক সাধাৰণ সম্পাদক হিচাপে দায়িত্ব পালন কৰি আছিলো আজি প্ৰায় দুবছৰমানৰ পৰা মই দায়িত্ব পালন কৰি আছিলো কিন্তু যোৱাকালি মই জিলা কংগ্ৰেছ কমিটিৰ সেই পদবীৰ পৰা মই পদত্যাগ কৰিছো আৰু কেজনে কৈছে লগতে মোৰ প্ৰায় 13-14 আৰু বিষয়ববীয়াক জিলা কংগ্ৰেছৰ মোৰ লগতে দলৰ পৰা দলৰ বিষয়বীয়াৰ পৰা পদত্যাগ কৰিছে কোন কোন তেওঁলোক ৰক্তিম গগৈ নয়ন্তী গগৈ বিনোদ গগৈ তৰুণ হাজৰিকাকে আদি কৰি বহু সংখ্যক বিষয়ববীয়াই পদত্যাগ কৰিছে কাৰণটো আমি দলৰ যিখিনি কৰ্মকাণ্ড হৈছে তাত আমি ক্ষুণ্ণ হৈছোঁ বিশেষকৈ দলৰ যি ধৰণৰ বৰ্তমানৰ 21 চনত এক বিধানসভা নিৰ্বাচন আহি আছে এই নিৰ্বাচনৰ কাৰণে দলে যি ৰণকৌশল প্ৰস্তুত কৰিব লাগিছিলে সেই ৰণকৌশল আমি প্ৰস্তুত কৰাৰ দেখা নাই আৰু আপোনালোকে দেখিছে যে কংগ্ৰেছ দলৰ প্ৰতিবাৰে বিধানসভা নিৰ্বাচনৰ আগত এক ডাঙৰ ধুমুহাৰ সৃষ্টি হয় আপোনালোকে দেখিলে যোৱা 16 চনৰ নিৰ্বাচনত আগমুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন দক্ষতাপূৰ্ণ নেতাক যেতিয়া দলে আলৈ এখানি কৰিলে তেখেতে বাধ্য হৈ বিজেপি দলত যোগদান কৰিলেগৈ আৰু ঠিক একেই পৰিস্থিতি আজি আহি আছে আজি আপোনালোকে দেখিবলৈ পাইছে 21 চনৰ এই সমাগত নিৰ্বাচন এই নিৰ্বাচনৰ আগমুহূৰ্তত দলৰ কি সূত্ৰে জানি গোলাঘাট জিলা কংগ্ৰেছ কমিটিৰ সভাপতিৰ পদৰ পৰা হঠাৎ অজন্তা নেওগ ডাঙৰীক যি অপসাৰণ কৰি দিলে কিন্তু অপসাৰণ কৰাৰ আগমুহূৰ্তত সৰ্বভাৰতীয় কংগ্ৰেছে হওক অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে হওক বিশেষভাৱে এক গুৰুত্বপূৰ্ণ বৈঠক বহাই অজন্তা নেওগ ডাঙৰীক এই বিষয়ে অৱগত কৰিব লাগিছিলে যে প্ৰকৃত ঘটনা হৈছে কি কিন্তু আজি দলৰ নেতৃত্বই এই যি সময়ত সংকট আহে তেখেতলোকৰ আমাৰ দলীয় কৰ্মী আৰু বিষয়ববীয়াসকলৰ লগত আলোচনা কৰিবলৈ সময় নাথাকে এইটো অতি দুৰ্ভাগ্যজনক কথা আৰু সেইকাৰণে মই আজি গোলাঘাট জিলা কংগ্ৰেছ কমিটিৰ পদবীৰ পৰা মই অব্যাহতি লৈছোঁ বিগত 17 বছৰ কাল মই কংগ্ৰেছ দলৰ সদস্য হিচাপে কাম কৰি আছিলোঁ আৰু যোৱাকালি মই সম্পূৰ্ণ ব্যক্তিগত কাৰণত প্ৰদেশ কংগ্ৰেছৰ সম্পাদক তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ মেম্বাৰ হিচাপে মই আছিলোঁ কাৰ্যনিৰ্বাহ কৰি আছিলোঁ মই এই পদৰ পৰা মই পদত্যাগ কৰিছোঁ কংগ্ৰেছ দলৰ সদস্য পদৰ পৰা মই পদত্যাগ কৰিছোঁ কালি মই ইতিমধ্যে জনাই দিছোঁ নেতৃত্বক আৰু ইমেইল যোগে মই ইতিমধ্যে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছোঁ দলীয় কিবা আপোনাৰ বিসম্বাদ নে কিহৰ কাৰণে আচলতে আপুনি সিদ্ধান্ত ল'লে দলীয় বিসম্বাদ সেইবিলাক মই একো ক'ব নাযাওঁ মোৰ এয়া সম্পূৰ্ণ ব্যক্তিগত সিদ্ধান্ত ব্যক্তিগত কাৰণতে মই কালি পদত্যাগ কৰিছোঁ